সাউন্ড শুনিছা? তোমালোকক ভালকে দেখাম, তোমালোকে চাগে গম পাইছে কি কি লগালো। Hey guys, welcome back to my YouTube channel Mr. Minhas Vlog. Guys, এতিয়া মই বাইকখনৰ টায়াৰটো লগাম, তোমালোকক বঢ়িয়াকৈ গিয়েৰটো লগ পাই আছোঁ, ব'লা এনেকৈ যাওঁ। ভিডিঅ'টো বঢ়িয়াকৈ চাই থাকিবা, একদম স্কিপ নকৰিবা। কি মডিফিকেশ্যনো কৰিম, কি কৰিম তোমালোকক ভালকৈ দেখাম। গাইজ এইডাল হয় চকেট জাম্পাৰডাল। তাত তোমাৰ এই ৰবৰডাল লগাই আছোঁ, স্প্ৰিংডাল লগাই পেলাই কেনেকুৱা লাগে তোমালোকক দেখাই আছোঁ। এখন বাইকখন গোটেইখন খোলা হৈ গ'ল আগচাইডটো। নিউ টায়াৰ লগাই দিলোঁ। এইটো অল্ড টায়াৰটো, গোটেইটো অৱস্থা একদম মানে শেষ, একো নাইকিয়া টায়াৰটো। এতিয়াটো নিউ টায়াৰ, গ্ৰিপটো বঢ়িয়া হয়, গ্ৰিপটো বঢ়িয়াটো লিন ল'ব পৰা যাব, বঢ়িয়া গ্ৰিপ। এনেকৈ ভালকৈ কি বস্তু লগালোঁ চব দেখাই আছোঁ। এইডালো লগালোঁ, ভালকৈ ৰিভিউ দিম গৈ এজেগাত গৈ। গেছ বাইকখন তোমালোকে দেখিছিলা গ্ৰেজত আছিল, এতিয়া বাইকখন টোটেলি মোৰ ঠিক কৰি হৈ গ'ল। এতিয়া মই কি ঠিক কৰিলোঁ তোমালোকক ভালকৈ দেখাম। তোমালোকে চাগে গম পাইছে কি লগালোঁ, কি মডিফিকেশ্যন কৰিলোঁ, নটিচটো তোমালোকে। এতিয়া তোমালোকক মই ভালকৈ দেখাম কি বস্তু, ব'লা মই দেখাওঁ। এক নম্বৰত লগালোঁ গাইছ মোৰ টায়াৰটো, তোমালোকে দেখিছা টায়াৰটো এতিয়া ব্ৰেণ্ড নিউ টায়াৰ হয়, এইটো লগাই দিলোঁ। এইটো গ্ৰিপ ধুনীয়া। এতিয়া মই লিন ল'ব পাৰিম, আগৰ নিচিনা লিন লৈ পেলাই ভিডিঅ' বনাব পাৰিম, একদম বঢ়িয়া লাগিব। এইটো মানে গ্ৰিপ আছে, একদম বঢ়িয়া হয় টায়াৰটো। তাৰপিছত তোমাৰ এডাল চোৱা, এডাল দেখিছা, এডাল মানে এতিয়ালৈকে ভালকৈ তোমাৰ ফিটিং হোৱা নাই, ফিটিং হৈ গ'ল, অলপমান মানে ইউজ হ'ব লাগিব, অলপমান আপ ডাউন হৈ গ'লে মানে বস্তুটো খাপে খাই যাব। এডাল চোৱা, এডাল ভাল লাগিছে। ইয়াত তোমাৰ আছিল মোৰ কালাৰটো বেলেগ আছিল, এইটো ব্লেক হৈ গ'ল, গল্ডেন কালাৰ আছিল, গল্ডেনটো আঁতৰ কৰি এতিয়া ব্লেক হৈ গ'ল। এটা লগাই দিবা, এখন লুকছটো কিবা এটা বেলেগ আহিছে চোৱা, দেখিছা কিবা এটা বেলেগ আহিছে চোৱা। এতিয়া লুকছটো মানে পূৰা অকণ মানে খাতৰনাক লাগি আছে, অকণমান ইউজ হ'লে ভাল হৈ যাব। এতিয়া লগাইছোঁহে, এতিয়া বাইকখন লুকছটো চোৱা। বাকী মই এই বস্তুটো ফিটিং কৰিব থাকি গ'ল, এইটো মোৰ এৰি গৈছিল। ইয়াত মই আঠা দি লগালেই হয়, লগাই দিম বাৰু এতিয়া বাইকখনৰ লুকছটো কেনেকুৱা লাগিছে, 360 ডিগ্ৰী চোৱা কেনেকুৱা লাগিছে গাইছ। তোমালোকে কমেণ্ট কৰিবা বাইকখন কেনেকুৱা লাগিছে, আৰু কিবা মডিফিকেশ্যন কৰিবলগীয়া আছে নেকি তোমালোকে কমেণ্ট কৰি দিবা। মোৰ মতেতো আৰু চাগে মডিফিকেশ্যন কৰিবলগীয়া নাইকিয়া, আৰু যদি কিবা নতুন বস্তু ওলাইছে গম নাপাব পাৰোঁ, তোমালোকে জনাই দিবা যে দাদা এইটো কৰা গাড়ীত, তেতিয়া মই আকৌ এইটো কৰি ল'ম। এতিয়া এই ওপৰ ৰেপিংটো মই তলৰখনত কৰিম বুলি ভাবিছোঁ, য'ত 46 লিখা আছে ওপৰ ৰেপিংটো, এইটো ব্লেকত মানে ব্লু চিন থাকিব। এয়া তোমাৰ এইখনত দিম বুলি ভাবিছোঁ ওপৰ ৰেপিংটো, নহ'লে ব্লুত এনেকৈ ডাঠ ব্লু চিনটো ইয়াত দিম বুলি ভাবিছোঁ। চাওঁ কোনটো ভাল লাগে, সেনেকৈ চাই ল'ম। তোমালোকে এডাল দেখিছা মোৰ একাৰ ববিক ফুল ফিটিঙো আছে। এইডাল মানে গাড়ীখনৰ শ্ব'টো বেছি ধুনীয়াকৈ আনি আছে, এতিয়া গাড়ীখনৰ শ্ব'টো মানে বেছি ভাল লাগি আছে। এতিয়া গাড়ীখন পূৰা ছেক্সি হৈ আছে। এতিয়া ডবল ডিছ লগাম নেকি ভাবিছোঁ, তাকে ডবল ডিছ লগালে আচলতে বেয়া, চকা বাৰ্মিং কৰে, এইফালে ডিছটো খাই যাব। মই সুধিছিলোঁ কিন্তু নলগাব পাৰোঁ, লগাব পাৰোঁ। ছিংগল ডিছে থাকক, ডবল ডিছত মানে এইবিলাক তোমাৰ বেছি হাই স্পীডত গ'লে এনেকৈ হেণ্ডেল মানে কঁপিবও পাৰে, এইটো মানে কোনো ৰিস্ক নাই সেইকাৰণে। বাকী মোৰ DRL চোৱা, এখন এনেকৈ চালেতো নহ'ব, DRLটো চাব লাগিব। ইয়াত দিছে DRL, এইফালে ব্লু জ্বলি আছে, এইফালে ৰেড জ্বলি আছে। কেনেকুৱা লাগিছে DRL, ভাল লাগিছে নাই? DRL পূৰা খাতৰনাক। বাকী এইফালে ইণ্ডিকেটৰ, কাৰ্বন ফাইবাৰ দেখিছা, ৰ'বা দেখিছা বৰ ধুনীয়া। 4th ইণ্ডিকেটাৰ আছিল, ছিষ্টেমটো মই আঁতৰ কৰি দিলোঁ, কিন্তু DRL লগালোঁ। DRL লগোৱাৰ কাৰণে মই ছিষ্টেমটো আঁতৰ কৰি দিছোঁ ইণ্ডিকেটাৰৰ। একদম পূৰা ছেক্সি লাগি আছে, দেখিছা পূৰা ছেক্সি, একদম পূৰা খাতৰনাক লাগি আছে। এতিয়া গাড়ীখন মানে চলাই গ'লে এতিয়া মানে ধুনীয়া মানে এতিয়া ৰিয়েকশ্যন পোৱা যায়, একদম ধুনীয়া ৰিয়েকশ্যন আহে। এতিয়া তোমালোকৰ ৰিয়েকশ্যন আহিবই না, পূৰা খাতৰনাক ৰিয়েকশ্যন। এখন বনাইছোঁৱে তেনেকুৱা। এতিয়া মই তলৰ এইটো আঠাটো লগামগৈ, তেতিয়াহ'লে এপাক চলাওঁ আমাৰ ইয়াত, তেওঁলোকে চাউণ্ড টাউণ্ড শুনা পূৰা বঢ়িয়া চাউণ্ড। কিন্তু এতিয়া কি কৰিবা, কিছুমান হেটাৰ্ছ থাকে না, হেটাৰ্ছ সিহঁতে কি কৰিছে, বাইকটো মই থৈ দিয়া বাইকটো এইটো চোৱা, দেখিছা এইটো এৰি গৈছে, দেখিছা এৰি যোৱা নাই, এইটো কাটি দিছে। এৰিলে তোমাৰ এইটো কেনেকৈ এৰিব চোৱা, এইটো কেনেকৈ ফিক্সিং হৈছে দেখিছা, এইটো এনেকৈ কাটি এনেকৈ ফালি দিছে চোৱা, দেখিছা ভালকৈ দেখাই দিছোঁ তোমালোকক, চোৱা দেখিছেনে এনেকৈ ফালি দিছে।
মানে ফালি দিলে চাগে মোৰ ওচৰৰ আহি পাওঁতে গুচি গ'ল। বাইকত বহুত বহি থাকে নহয়, সেইকাৰণে এইটো এয়া এইটো মই ঠিক কৰিব লাগিব। এইখন এক্সট্ৰাকৈ আকৌ পেপাৰ যেতিয়া এই তলৰ সেইখন যেতিয়া মই গ্ৰাফিক্সটো মাৰিম তেতিয়া মই এইটো বস্তু ঠিক কৰিম। একো নাই, এইবিলাক মানে হৈ থাকিব। বস্তু এটা বনালে মানুহ জ্বলিলে এনেকুৱা হয়, গম পাইছা নাই? এটা বস্তু দেখা পাইছে, এইবিলাক দিছে, এইবিলাক মানে টানি টানি ছিঙিছে গেছ, কোনোবাই ছিঙি দিছে। একো নাই, চাবি তাবি মাৰি দিছে ইয়াত। মানে চাবি মাৰিছে বুলি নহয়, এইবিলাক কিবা এনেকৈ ধাৰ থকা বস্তু দি কিবা কৰিব লাগিব, নহ'লে এনেকৈ নহয়। একো নাই, এইখন বনাওঁতে মই এই দুটা বস্তু বনাই লৈ পেলাই তেতিয়া বাইকখন মই মানে অকণমান ছেফটিত ৰাখিম আৰু এনেকৈ জ'ৰে ত'ৰে থৈ পেলাই মানে গুচি নাযাওঁ। থৈ গ'লে মানুহবিলাকে চাই থাকে, মানুহ ভিৰ হৈ যায়। এতিয়া অলপমান মই নিজে ছেফটি ৰাখিব লাগিব, নিজে ছেফটি ৰাখিম। চাউণ্ড ফুটিছা? এতিয়া ফুটিছে, তোৰ ৰগৰ ফুটিবই না। মিনাত ভাই কা বাইক মিনাত ভাই গাই যাব ল'লেই হ'ব। এক নম্বৰ যে RPM চাউণ্ড শুনা, RPM ফুটি থাকিব। এই মিনাৰ বাইক গেছ ফুটিয়ে থাকিব। ফুল পাৱাৰ গাইছ, ৰন ঠন গাইছ, পক আৰগাৰ। এতিয়া গাইছ এডাল চুব পাৰিবা, কাৰ্বন ফাইবাৰ একো নহয়, এডাল একোৱে নহয়, এইডাল চুব নোৱাৰিবা, পৰি যায়। মানে ঢিলা হৈ আছে নেকি বে, অকণ টানিব লাগিব। এটা ঢিলাটোৰ কাৰণে এইটো এনেকুৱাই। কেনেকুৱা লাগিছে? ইয়াত মই লগতে মই আছোঁ, ৰন ঠন গাইছ। যদি তোমালোকৰ বাইকখন দেখি ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবা, লগতে বেল আইকন দবাই দিবা। আজি ভিডিঅ' চাই ভাল লাগিল নহয়, বাইকখন চাই যদি ভাল লাগিছে, নেক্সট ব্লগ পূৰা ধামাকা ব্লগ আহিব। মই বাইকখনো দেৰি লগালোঁ, তোমালোকক এইটোৱে দেখাইছোঁ আজি। আৰু চোৱা, তোমালোকক যদি এইবিলাক কিবা মডিফিকেশ্যনৰ পাৰ্টছ লাগে তেন্তে তোমালোকে গাইছ যি পাৰ্টছ লাগে বাইকৰ তোমালোকে অৰ্ডাৰ কৰিব পাৰিবা। Minas15 বুলি আছে ইনষ্টাগ্ৰামৰ, Minas15, তাত তোমালোকে বঢ়িয়াকৈ গাইছ অৰ্ডাৰ কৰিবা। Minas15ত যি পাৰ্টছ লাগে হোম ডেলিভাৰী হৈ যাব, য'তেই নহওক, য'ৰ পৰাই তোমালোকে অৰ্ডাৰ নিদিয়া গাইছ।